হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ তুল তোৰ অৱনত শিৰ, অতদিন আছিলি তই সুসুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত, আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰৌ হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ আগবাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা, তুলিল তুলিল হৌ কৰালি কালিৰ ভীম ভয়ংকৰ খড়গ, ডাং ডাং ভাং ভাং কাৰাৰ কপাট, শত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ, এই ৰাম নয়নাভিৰাম, কৃষক জনক সূতা গোসানী লখিমী সীতা, তোৰ অভিস্পৃতা তোৰ শকতিত সুৰক্ষিতা, তই কৃষ্ণ সুদৰ্শন ধৰি, শতৰু সংহাৰী ফুকি ফুকি পাঞ্চজন্য প্ৰণয় ধ্বনিৰে দশোদিশ পৰিপূৰ্ণ, শোষকৰ দল কৰ শূন্য, তই সব্যসাচী নৱব্যূহৰচী, অৰ্জুনৰ বিজয় গাণ্ডীৱ বাহুৰ বলেৰে ল, তুলিল তুলিল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ, মধ্যম পাণ্ডৱ সমসংকুচিকৰ, আলীয় ভংগীত বহি এৰ তোৰ প্ৰলয়ংকৰ গাৰ, পুৰণি নৰক ক্ষেত্ৰ কৰি চূৰমাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰত বুকুৰ ধৰাৰ, এই অগ্নিগিৰি অগণি উগৰি জ্বলা, জ্বলা শত লক্ষ পাপ অনৰ্গল হৈ দাবানল, এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহা বিশালতা। ধন্যবাদ।